নমস্কাৰ সকলোকে আজি আনিছোঁ চুলিৰ বাবে এটা হোম ৰেমেডি প্ৰথমতে মই জবা ফুল অলপ লগতে কুমলীয়া পাত ছিঙি আনিলোঁ তাৰ পাছত মই ছিঙি আনা ফুলখিনি ভালদৰে ধুই ল'লোঁ এতিয়া ফুলখিনি পেষ্ট এটা বনাব লাগিব যাতে চুলিত ভালদৰে লাগি ধৰে সেইবাবে মই মিক্সাৰ একেবাৰে সৰু কণ্টেইনাৰটো লৈছোঁ গোটেই ফুলখিনি তাত এনেকৈ ভৰাই দিছোঁ তাৰ পাছত মই গ্ৰাইণ্ড কৰি ল'ম ইয়াৰ পাছত মই যিমানখিনি বাকি থাকিলে সেইখিনিও কণ্টেইনাৰটোত আকৌ ভৰাই দিলোঁ এতিয়া আমাৰ পেষ্টটো অলমোষ্ট ৰেডি হৈ গ'ল এতিয়া পেষ্টখিনি মই কণ্টেইনাৰৰ পৰা এটা বাটিত ট্ৰান্সফাৰ কৰি লৈছোঁ যাতে লগাবলৈ সুবিধা হ'ব ইয়াৰ পাছত আপোনালোকে যেনেকৈ হেনা লগায় বা জেতুকা লগায় চুলিত সেইদৰে আপোনালোকে মূৰত লগাই ল'ব পাৰিব চুলিখিনিত লগাই ল'ব পাৰিব আৰু এই ৰেমেডিটো মেইন বেনিফিট হৈছে চুলিখিনি বহুত বেছি চিল্কি কৰে তাৰ লগতে ডেণ্ড্ৰফো কমে আৰু লগত চুলি সৰাও কমে এই ৰেমেডিটো বহুত বেছি ইফেক্টিভ হয় আপোনালোকে ট্ৰাই কৰিব আৰু ভাল লাগিলে লাইক শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰিব ধন্যবাদ